আজি এটা সুন্দৰ ভিডিঅ' লৈ আগবঢ়াই দিম। সুন্দৰ ভিডিঅ' সকলোৱে চাব। আজি আমি ফুৰিবলৈ যাম গোটেই খোপাই। আমাৰ আজি বাইক, এইখন বাইক লৈ আমি আজি পাৰ্টি খাবলৈ যাম। আৰু আমি বনোৱা কৰা চব ঘৰতে কৰি লৈ যাম, কাৰণ আমি এইখিনি ল'ৰা মানুহ ন, তাত বনোৱা কৰা আৰু ক'ত কৰি থাকিম। গোটেইখিনি ঘৰৰ পৰা বনাই কৰি লৈ যাম। ৰুটিয়ে মাংসই বঢ়িয়া। এইখন NS এখন ৰয়েল এনফিল্ড, NS, এক্সপালছ, MT, পালচাৰ R15 V3 এইখন লৈ পেলাই আমি গৈ আছো। আজি চাই থাকক ভিডিঅ'টো। জংঘলৰ মাজে মাজে একদম প্ৰাকৃতিক গেছৰ মাজে মাজে কি ঠাণ্ডা ঠাণ্ডা হাৱা, কাষতে জান জুৰি বৈ আছে। পাৰ হৈ আহি আছো। এনেকুৱা জংঘলৰ মাজে মাজে ৰাস্তা, পানী পৰা জেগা, ৱাটাৰফলছ, পাৰ্টি চাৰ্টি অকল কাৰ্বি আংলঙে আৰু। ভিডিঅ'টো চাই গৈ থাকক। লাষ্টলৈ একদম সুন্দৰ এটা জেগা দেখাব। আমি পাৰ্টি খাবলৈ গৈ আছো আৰু এই লগৰবিলাক আহি আছে পিছত। বৰ্তমান আহি পাইছো। এইখিনিৰ পৰা কোনো গাড়ী চাড়ী যাব নোৱাৰি আৰু। এইফালে জান এখন, জুৰি এখন বৈ আছে। এইখিনিয়ে লাষ্ট জেগা। তাৰপিছত এইখিনিৰ পৰা আমি এতিয়া খোজকাঢ়ি গৈ থাকিম। এইফালে চব বাইকবিলাক আহি পালে আৰু এইফালে আমি খোজকাঢ়ি গৈ থাকিম। খোজকাঢ়ি গৈ কিমান দূৰ যাব লাগে গম নাপাওঁ। আজি ফাৰ্ষ্ট টাইম আহিছো। কি মজা জেগা। আৰু এইফালে আমি যাব লাগিব। এইফালেকে উঠি ভিতৰলৈকে যাব লাগিব। এইফালে পানীটো বৈ গৈ আছে তললৈ। ৱাও, কি ঠাণ্ডা পানী। সুন্দৰ জেগা পাইছোহি। আৰু ইয়াত মানে জেগাটো কি ক'ম, কি মজা। এইফালে চাওক, এইফালে জান জুৰি বৈ আছে। আমি আৰু এইটো ৰাস্তা দেখি যাব লাগিব অলপমান ইফাল দেখি। এইখিনিতে লাষ্ট জেগা। আমি বাইক থব আহিছো। এইখিনিতে থব লাগিব। এইফালে পিছফালে বাইকখিনিয়ে থৈ পেলাই আমি এইফালে গৈ থাকিম আৰু। মজা। এয়া আমি জংঘলৰ মাজে মাজে খোজকাঢ়ি খোজকাঢ়ি গৈ আছো। আৰু কিমান দূৰ যাব লাগিব নাজানো। মজা। এইফালে একদম হাতত মাংস চাংস লৈ, এইফালে ঢোল চোল চব লৈ আহিছো আজি। একদম মজা। আমি গৈ আছো জুৰিখনৰ দেখি খোজকাঢ়ি খোজকাঢ়ি ঢোল চোল লৈ আহিছো। আমি বেয়া মস্তি কৰিম চবেই। কি সুন্দৰ জেগা কাৰ্বি আংলং, বিউটিফুল। আমি এই ডেষ্টিনেশ্যন পাইছোহি আৰু ওপৰলৈ যাব পাৰি। এইখিনি এটা জেগা আৰু ওপৰলৈ যাব পাৰি। এইটোৱে চাই লওক ফাৰ্ষ্ট টাইম। কি মজা। এইটো এটা সুন্দৰ প্লেচ, পানী পৰি থকা। আৰু ওপৰলৈ যাব পাৰে, আৰু আছে। কি মজা।
এইটোৱে প্লেচ যিটো আমি আহিম বুলি একেদিন এবাৰ ভাবি আছিলোঁ, এতিয়া পাইছোহি। আৰু ইফালে যাব নোৱাৰি, বহুত বিচল পৰিলে আৰু একদম পৰা বাচি থকাটো বহুত দূৰৰ কথা, বাচিম বুলি ভাবিবই নালাগে। কি মজা! এইটো আমি তলত এতিয়া পাৰ্টি চাৰ্টি খামগৈ এইফালে তলত, আৰু এইফালে ধুনীয়া পানী পৰি আছে, তাৰপিছত গা পা ধুম আৰু মজাকে। আছে আমাৰ ডেষ্টিনেশ্যন, ইয়াত আমি পাৰ্টি চাৰ্টি খাম, তাৰপিছত এই ঢোল আছে, ঢোল চোল বজাম। কেনেকুৱা মজা! পুৰা বেটা ঢোল চোল লৈ আহিছে। ইয়াত চববিলাক আহি পাইছে, এইবিলাক মাংস চাংস লৈ আহিছে হাতত, বোলে জেগা মজা। কি জেগা, ঠাণ্ডা ঠাণ্ডা হাৱা একদম ক'ব নালাগে, এনেকুৱাই মজা। চবফালে পাহাৰ পাহাৰ, এইফালে অলপ অলপ ৰ'দ দি আছে, আৰু এইফালে ঠাণ্ডা বৰষুণ, কি মজা।